সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ ন'টিফিকেশ্যন পোনপ্ৰথমে পাবলৈ। হেল্ল' এভৰিৱান, মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকৰ ওচৰলৈ মটৰ আলু বিলাহীৰে বনোৱা এটা সোৱাদ লগা মাছৰ ৰেচিপি লৈ আহিছোঁ। গতিকে বলকচোন এতিয়া ৰেচিপিটোলৈ আগবাঢ়ো। মটৰ আলু বিলাহীৰে মাছৰ গ্ৰেভি বনাবলৈ মই এইখিনি বস্তু আগতীয়াকৈ যোগাৰ কৰি লৈছোঁ। ইয়াত আছে এয়া ডাঙৰ চাইজৰ এটা কাটি লোৱা পিঁয়াজ, অলপ আদা নহৰুৰ পেষ্ট, দুটা কেঁচা জলকীয়া আৰু দুটা ডাঙৰ চাইজৰ বিলাহী কাটি লোৱা, আৰু আছে এয়া কেঁচা মটৰ। মই ইমানখিনি কেঁচা মটৰ গুচাই লৈছোঁ। আৰু এয়া দুটা বইল কৰি লোৱা আলু দুটা এই ধৰণেৰে কাটি লৈছোঁ। এয়া আগতীয়াকৈ ফ্ৰাই কৰি লোৱা সৰু চাইজৰ মাছ, ডাঙৰো ল'ব পাৰে, কোনো কথা নাইকিয়া। আৰু এতিয়া গেছত কেৰাহী এটা বহাই দিছোঁ আৰু কেৰাহী গৰম হোৱাত দিছোঁ জোখমতে মিঠাতেল। আৰু এতিয়া তেলখিনি গৰম হ'ল, ইয়াত দিছোঁ এতিয়া অলপ পাঁচফোৰণ। এতিয়া পাঁচফোৰণখিনি ফুটাই ল'ব লাগিব ভালকৈ। আৰু এই পাঁচফোৰণ ফুটি উঠাত কাটি থোৱা পিঁয়াজটো দি দিছোঁ। এতিয়া পিঁয়াজখিনি মিডিয়াম ফ্লেমত ৰঙচুৱা হোৱালৈ ভাজি থাকিব লাগিব। আৰু এয়া পিঁয়াজ ভজা হ'ল, এতিয়া দিছোঁ আদা নহৰুৰ পেষ্টখিনি। আদা নহৰুখিনিও কেঁচা গোন্ধ যোৱালৈকে ভালকৈ ভাজি থাকিব লাগিব। আৰু এয়া আদা নহৰু ভাজি হোৱাত দিছোঁ জোখমতে হালধিখিনি দি ভালকৈ লৰাই দিছোঁ। এতিয়া দিছোঁ এয়া ইমানকণ জিৰা গুড়ি আৰু দিম এয়া গৰম মছলা। এয়া গৰম মছলা ইমানখিনি দিলোঁ। এতিয়া গোটেইখিনি ভালকৈ লৰাই দিছোঁ। এতিয়া কাটি থোৱা বিলাহী দুটা দি দিছোঁ। এতিয়া মিডিয়াম ফ্লেমত বিলাহীখিনি সম্পূৰ্ণকৈ গলি যোৱালৈকে ভাজি থাকিব লাগিব। আৰু এতিয়া দিছোঁ এয়া জোখমতে নিমখ দি পেলাই ভালকৈ বিলাহীখিনি ভাজি থাকিব লাগিব মিডিয়াম ফ্লেমত, যেতিয়ালৈকে বিলাহী গলি তেল বিৰিঙি নাহে তেতিয়ালৈকে। আৰু এয়া ভালকৈ বিলাহীখিনি গলি আহিছে, ধুনীয়াকৈ তেল বিৰিঙি আহিছে। এতিয়া ইয়াত আমি যিখিনি মটৰ গুচাই ৰাখিছিলোঁ আগতীয়াকৈ, সেই মটৰখিনি ইয়াত যোগ কৰি দিব লাগিব। এয়া কেঁচা মটৰখিনি এতিয়া দি দিছোঁ। এতিয়া কেঁচা মটৰখিনি ভাজি থাকিব লাগিব মিডিয়াম ফ্লেমতে। আলুখিনি যিহেতু বইল কৰি ৰাখিছোঁ, গতিকে অলপ পিছত দিম। মই এইকাৰণে আলু বইল কৰি লৈছোঁ, কাৰণ বিলাহীৰ লগত আলু সিজিবলৈ অলপ সময় লাগে, সেইকাৰণে আগতীয়াকৈ বইল কৰিছোঁ। বইল নকৰিলেও কোনো কথা নাই, কিন্তু তেতিয়া অলপ সময়টো বেছিকৈ লাগে। এতিয়া মটৰখিনি সিজিবৰ কাৰণে অকণমান ঢাকোন লগাই দিম 2 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত। আৰু এয়া 2 মিনিটমানৰ পিছত ঢাকোন উদঙাই আকৌ লৰাবলৈ লৈছোঁ। মটৰখিনি সিজিবলৈ আৰম্ভ কৰিছে। এয়া ভালকৈ এবাৰ লৰাই দিছোঁ। মটৰখিনি সিজিবলৈ আৰম্ভ কৰাৰ পিছত বইল কৰি কাটি লোৱা আলুখিনি ইয়াত দি দিম। আলুখিনি যিহেতু বইল কৰি লৈছোঁ, গতিকে অকণমান ফ্ৰাই হ'লে ভাল লাগিব, বইল কৰা গোন্ধটো আঁতৰি যাব। সেইকাৰণে এতিয়া মছলাৰ লগত আলুখিনিও ফ্ৰাই কৰি ল'ম। এয়া ভালকৈ আলুখিনি লৰাই দিলোঁ। এতিয়া ঢাকোন লগাই পুনৰ অকণমান সিজিবলৈ দিম। আৰু এয়া অলপ সময়ৰ পিছত আকৌ ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। মটৰখিনিও প্ৰায় সিজি আহিছে আৰু আলুখিনিও ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল মছলাৰ লগত। এতিয়া ইয়াত অকণমান পানী দিম। একেবাৰে নামমাত্ৰ এয়া অকণমান গৰম পানী দিছোঁ, যাতে মছলাখিনি লাগি নাযায়। এয়া পানীকণ দি পেলাই আকৌ ভালকৈ লৰাই দিছোঁ। এতিয়া আকৌ 2 মিনিটমানৰ কাৰণে ঢাকোন লগাই দিম সিজিবলৈ। এয়া ঢাকোন লগাই সিজিবলৈ দিয়াৰ পিছত আকৌ ঢাকোন উদঙাই লৰাইছোঁ। এইখিনি ধুনীয়াকৈ সিজি গৈছে মটৰখিনি। এতিয়া ইয়াত জোলৰ কাৰণে পানী দিব লাগিব। এতিয়া যিমানটো গ্ৰেভি বা জোল বনাব বিচৰা হয়, সেই অনুসৰি পানী দিলেই হয়। মই প্ৰথমতে ইমানখিনি আধা বাতিমান পানী দি চাইছোঁ, যদি দৰকাৰ হয় আকৌ দিম। এয়া এবাৰ লৰাই পেলাই চাই লৈছোঁ। আৰু অকণমান পানী দি দিছোঁ, যিহেতু উতলিব, এনেও কমি যাবগৈ, সেইকাৰণে আৰু অকণমান পানী যোগ কৰি দিছোঁ। এয়া ভালকৈ লৰাই দিলোঁ। এতিয়া ঢাকোন লগাই পুনৰ উতলিবলৈ দিম ভালকৈ। এয়া ধুনীয়াকৈ উতলি আছে জোলখিনি। এতিয়া লৰাই দিছোঁ এবাৰ। আৰু যিহেতু জলকীয়াখিনি দিয়া নাছিলোঁ এতিয়ালৈকে, এতিয়া দি দিম জলকীয়াখিনি। এয়া দুটা কেঁচা জলকীয়া ফালি পেলাই দিছোঁ। জ্বলা যিমান খোৱা হয় সেই অনুসৰি জলকীয়া দিলে হয়। কেঁচা জলকীয়াটো পিছত দিলে খুব ধুনীয়াকৈ কেঁচা জলকীয়াৰ গোন্ধটো সোমাই যায় জোলখিনিত। এতিয়া অকণমান আকৌ ঢাকোন লগাই দিম। আৰু এয়া কেঁচা জলকীয়াৰ গোন্ধটো জোলখিনিত সোমাবলৈ দিলোঁ ঢাকোন লগাই। এতিয়া ঢাকোন উদঙাই আকৌ এবাৰ লৰাম।
এয়া জোলখিনি অকণমান ডাঠ হৈ আহিবলৈ ধৰিছে। এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা মাছখিনি দি দিম। মই ইয়াত সৰু চাইজৰ গোটা মাছটো লৈছোঁ, ডাঙৰ টুকুৰা মাছো ল'ব পাৰে। মাছ দিলেই হ'ল নিজৰ হিচাপত। মই ইমানখিনি মাছ দিলোঁ, দি পেলাই এতিয়া ভালকৈ লৰাই দিছোঁ এবাৰ। এতিয়া 2 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত এবাৰ উতলিবলৈ দিম। এয়া ঢাকোন লগাই দিলোঁ উতলিবলৈ, আৰু এয়া 2 মিনিটৰ পিছত ঢাকোন উদঙাই লৈছোঁ। এয়া এবাৰ জোলখিনি লৰাই চাইছোঁ। এয়া জোলখিনি ধুনীয়াকৈ ডাঠ হৈ আহিলে, আৰু মাছখিনিও এবাৰ উতলিলে জোলখিনিৰ লগত। এইখিনি এতিয়া ধুনীয়াকৈ ডাঠ হৈ আহিল যিহেতু গেছ অফ কৰি দিম। আৰু এয়া আমাৰ মটৰ আলু বিলাহীৰে বনোৱা মাছৰ গ্ৰেভি ৰেডি হৈ গ'ল খাবলৈ। গতিকে এইটোৱে আছিল আজিৰ এটা সোৱাদ লগা মাছৰ ৰেচিপি। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন, আৰু যদি চাই ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।